ৰাজনীতিৰ গৰম বতাহ বলি থকাৰ মাজতে দৰং উদালগুৰি লোকসভা সমষ্টিৰ প্ৰাৰ্থী কংগ্ৰেছৰ প্ৰাৰ্থী মাধৱ ৰাজবংশীক প্ৰাৰ্থিত্ব প্ৰক্ষেপ কৰাৰ পিছত আজি প্ৰথমবাৰৰ বাবে তামুলপুৰত উপস্থিত হয় মাধৱ ৰাজবংশী আৰু ইয়াত তেওঁলোকে দলীয় বৈঠক অনুষ্ঠিত কৰাৰ পিছতে কংগ্ৰেছৰ কিছুমান কৰ্মীৰ মাজত এক বিসম্বাদ সৃষ্টি হোৱা বুলি আমি ক'ব লাগিব কংগ্ৰেছৰ তামুলপুৰৰ যি ব্লক কমিটিৰ ভাৰতীয় সভাপতি জাকিৰ হুছেইন আমাৰ মাজত উপস্থিত আছে তেওঁলোকৰ সভা অনুষ্ঠিত হৈ থকাৰ মাজতে সভাৰ পৰা ওলাই আহি এক খঙত অগ্নিশৰ্মা হোৱা দেখা গৈছে মোৰ ওচৰতে আছে জাকিৰ হুছেইন মই তেওঁৰ পৰা পোনে পোনে জানিম কি সমস্যা হৈছে আপোনালোকৰ মাজত আজি তাৰ কেইটামান সমস্যা মাত মানে কংগ্ৰেছৰ মনোনীত প্ৰাৰ্থী দৰং ওদালগিৰিৰ মাধৱ ৰাজবংশীক আমি ভাবিছিলোঁ হাণ্ড্ৰেড পাৰ্চেণ্ট অন্ততঃ মানে নাইণ্টি ফাইভ পাৰ্চেণ্ট ভোটেৰে আমি মানে জয়যুক্ত কৰিম বুলি আমি মানে অপেন চিট হিচাপে আমি খুব এটা আশা বাঢ়ি এতিয়া সমস্যাটো কি হ'ল এতিয়া সমস্যা হৈছে তেওঁ যিটো ৰাজনীতিক চলাই আছে তেওঁ নিশ্চয় মানে এতিয়াতো জয় হোৱাটো দূৰৰ কথা তেওঁ মানে তামুলপুৰৰ পৰা মানে পাঁচ হাজাৰ ভোট নাপাব বুলি আমাৰ এটা দৃঢ় বিশ্বাস আপুনি নিজে কংগ্ৰেছৰ দলৰ মানুহ তেনেদৰে কোৱাৰ কাৰণটো মই দলৰ পৰা এইকাৰণে কোৱাৰ মানে কাৰণ এইটোৱেই হ'ল যিহেতু মই ভাৰপ্ৰাপ্ত হিচাপে আজি ছয় মাহ হ'ল আমি মই কংগ্ৰেছখন চলাই আছোঁ তামুলপুৰ ব্লক কংগ্ৰেছ চলাই আছোঁ আজি অকস্মাত কংগ্ৰেছৰ মনোনীত প্ৰাৰ্থী ৰাজ মাধৱ ৰাজবংশীদেৱে আহি ক'ৰ জি এছ পি ক'ৰ মানে এ জি পি ক'ৰ মানে বিজেপি ক'ৰ বি পি এফৰ মানে মানুহ লৈ আহি ইয়াৰ বিষয়ববীয়া মানে যেতিয়া পাতিবলৈ ধৰিলে মই তেতিয়া সদন ত্যাগ কৰি মই গুচি আহি মই মানে কংগ্ৰেছৰ লগত মই নাইণ্টি চেভেনৰ পৰা কংগ্ৰেছৰ লগত জড়িত হৈ আছোঁ কি কি কৰিলে তেতিয়াৰ পৰা মই মানে কংগ্ৰেছৰ লগত জড়িত হৈ আছোঁ জড়িত হৈ ইয়াৰ যিটো উন্নয়নমূলক কামখিনি ইয়াৰ যিটো মানে আন্তঃগাঁথনিক মানে সাংগঠনিক কাম কাজখিনি আমি কৰি আছোঁ এইবাৰ নলবাৰীৰ পৰা যিখিনি মানুহ আমাৰ লগত তামুলপুৰত সংলগ্ন হ'ল সেই মানুহখিনিৰ লগত আমাৰ মনৰ দুখ ভাৱ বুজাৰ কাৰণে গোটেই মানে দিন ৰাত আমি ঘূৰি আছোঁ আমি আশা কৰিছিলোঁ এইবাৰ কংগ্ৰেছৰ প্ৰাৰ্থী মাধৱ ৰাজবংশীদেৱ বহু ভোটত জয় হ'ব কিন্তু যিটো কাৰ্যত তেওঁ দেখা গৈছে তেওঁ কাৰোবাৰ এজেণ্ডা হৈ ইয়াত দৰং উদালগুৰিত মানে কেণ্ডিডেট হিচাপে থিয় হৈ কংগ্ৰেছক নিষ্মাৰ কৰাৰ কাৰণে তেওঁ ষড়যন্ত্ৰ চলাই আছে তেখেতৰ নিশ্চয় কাৰোবাৰ এজেণ্ডা হৈ আছে নিশ্চয় কোনোবা বিৰোধী দলৰ এজেণ্ডা হৈ আছে নহ'লে যিটো হাৰত আমি গম পাই আছোঁ আমি গাঁৱে ভূঞে ঘূৰি মানে কংগ্ৰেছৰ প্ৰাৰ্থী যিজন মানে মাধৱ ৰাজ বংশীদেৱক আমি ভাবিছিলোঁ বিপুল ভোটত আমি জয়লাভ কৰাই নিব পাৰিম কিন্তু তেওঁ তেওঁৰ যিটো মানে মানে বেক পলিচি সেই বেক পলিচিৰ পৰা আমি এইখিনি গম পাইছোঁ যে তেওঁ কাৰোবাৰ মানে এজেণ্ডা হৈহে দৰং ওদালগুৰিৰ পৰা টিকেটখন মানে লৈ এই কামখিনি চলাই আছে এয়া আছিল জাকিৰ হুছেইন তামুলপুৰ ব্লক কংগ্ৰেছ কমিটিৰ পাৰ্বত্য সভাপতি তেওঁ জ্যেষ্ঠ কৰ্মী কংগ্ৰেছৰ এগৰাকী আৰু দৰং ওদালগুৰি লোকসভা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে মাধৱ ৰাজবংশীক প্ৰক্ষেপ কৰাৰ পিছতে প্ৰথমবাৰলৈ আজি তামুলপুৰলৈ আহিছে মাধৱ ৰাজবংশী আৰু তেওঁলোকৰ সভাখন চলি থকাৰ মাজতে জ্যেষ্ঠ কৰ্মী জাকিৰ হুছেইনে সভা সদন ত্যাগ কৰি এই এক বিৰূপ মন্তব্য কৰিছে